কৰি থাকিবা। নমস্কাৰ সকলোকে, ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ। মাঘ বিহু বুলি মেকআপ কৰি কেনেকৈ লাজ পালে চাওঁ আহক। মেকআপটো কেনে কৰিছিলা? মোৰ নতুন নতুন ভিডিঅ' চাবলৈ প্লিজ ছাবস্ক্রাইব কৰিব নাপাহৰিব। এপি ভোগালী বিহু কৈ দিয়া সবকে, ভোগালী বিহুৰ শুভেচ্ছা দি দিয়া সবকে। কৈ দিয়া ভোগালী বিহুৰ শুভেচ্ছা কৰি দিয়া। মুখত কি কি লগাইছা? হা দাই, ঐ দাই, মুখত কি কি লগাইছা কৈ দিয়া। মই গোসাই